Hey guys, welcome to Education for You. Guys, apnalokoloi loi aniso 100 antonyms for general English. So, ahom tetor general English for partot apnalokor synonyms antonyms buli dia ase syllabusot apnaloke sale gom pabo. So, synonyms antonyms or uporot ahibo, ha, samarthok aru biporitarthok shobdo ahibo ingraji. So, kisuman common word jibur pray exam bilakot khudi thoka hoy, he bilak common word bilak apnaloke janatu dorkar. আৰু সেই কমন ৱৰ্ড বহুত আছে ঢেৰ আছে তাৰে মাজৰ পৰা এশটা আপোনালোকলৈ লৈ আনিছোঁ আজি এশটা লৈ আনিছোঁ আগলৈ আপোনালোকক আৰু দিবলৈ চেষ্টা কৰিম চ' এই এশটা আমি আজি বিপৰীত শব্দ শিকিম ইয়াতে এণ্টনিমছ বুলি কয় চ' আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ অ'কে চ' ইয়াতে মই দি গৈছোঁ আৰু মিনিঙৰ লগত আপোনালোকক কৈ যাম ইয়াৰে বিপৰীত যিটো বা এণ্টনিম অপজিট ৱৰ্ডটো প্ৰথমটো দিয়া আছে এবল এবল মানেটো আপোনালোকে জানে কিবা এটা কাম কৰিব পৰা যিটো ক্ষমতা এবল বুলি কোৱা হয় তাৰ অপজিট কি হয় আনএবল বুলি কোৱা হয় মানে আই এম এবল টু ডু দিছ ৱৰ্ক অৰ হি ইজ আনএবল টু ডু ডেট ৱৰ্ক কৰিব নোৱাৰিলে কামটো এবচেণ্ট মানেটো আৰু সকলোৱে জানে অনুপস্থিত আৰু তাৰ অপজিট কি হ'ব প্ৰেজেণ্ট হয় এবষ্ট্ৰেক্ট এণ্ড কনক্ৰিট চ' আপোনাৰ ইয়াতে এবষ্ট্ৰেক্ট এণ্ড কনক্ৰিটটো আপোনাৰ হ'ব কৃত্ৰিম আৰু অকৃত্ৰিম বুলি ক'ব পাৰে যেনে এবষ্ট্ৰেক্ট আইডিয়াজ অৰ কনক্ৰিট আইডিয়াজ বা কনক্ৰিট হাউচেছ যিবোৰ আপোনাৰ যিবোৰ কি বুলি কওঁ আৰু লাইক চহৰৰ ঘৰবিলাক কি হয় বিলাক কনক্ৰিট হাউচেছ হয় হা চ' এই দুয়োটা এনেকুৱাই বুলিয়ে বুজিব লাগিব এবষ্ট্ৰেক্ট এণ্ড কনক্ৰিট চ' নেক্সট এবাণ্ডেন্স এণ্ড ডাৰ্থ এবাণ্ডেন্স মানে আপোনাৰ বহুত প্ৰচুৰ পৰিমাণে চ' লাইক দ্য পাৰ উই হেভ এবাণ্ডেন্স অফ ভেজিটেবলছ অৰ উই হেভ এবাণ্ডেন্স অফ এবাণ্ডেন্স অফ ৰাইচ ইন অৰ হোম এনেকুৱা আৰু ইয়াৰ অপজিটটো হৈছে ডাৰ্থ মানে কম পৰিমাণে থকা প্ৰচুৰ পৰিমাণে থকা আৰু ডাৰ্থটো হৈছে কম পৰিমাণে থকা এক্সিডেণ্টেল মানে যিটো ঘটনাক্ৰমে লাইক এক্সিডেণ্টেলি য়েষ্টাৰডে এক্সিডেণ্টেলি আই মেট শ্বাহৰুখ খান চ' ঘটনাক্ৰমে মই শ্বাহৰুখ খানক লগ পালোঁ ইণ্টেনশ্যনেল মানে আপুনি এইটো জানি শুনি যিটো কাম কৰিছে লাইক ইণ্টেনশ্যনেলি আই ৱেণ্ট টু চি দ্য মুভি ৰত্নাকৰ চ' এনেকুৱা ধৰণৰ কথা আপুনি ক'ব পাৰে একুইট আৰু কনভিক্ট চ' একুইট মানে হৈছে আপোনাৰ free from any criminal charge ba kunobak jetia dukhi habyasto kara hoy criminal ji kono crime ot teta acquit kara boli koy acquitted of murder okay the person is acquitted of murder convict to your opposite hobo jitu mane acquit nokora charge free from criminal to hole apunar acquit hobo মানে আৰু কনভিক্ট হ'লে আপোনাৰ যেতিয়া আপুনি আৰোপ কৰিব লাইক দ্য পাৰ্চন ইজ কনভিক্টেড অফ মাৰ্ডাৰ আৰু একুইট অফটো ফ্ৰী ফ্ৰম এনি ক্ৰিমিনেল চাৰ্জ অ'কে হি ইজ একুইটেড অফ দ্য কাষ্টডি কাৰণ তেওঁ কি নহয় কোনো বেয়া কাম কৰা নাই চ' তেওঁক একুইট কৰা হৈছে আৰু কনভিক্টটো হ'ব আপোনাৰ এইটো যিগৰাকী যেতিয়া এগৰাকী ব্যক্তিক আপুনি কি কৰিব যেতিয়া এগৰাকী ব্যক্তিক ক্ৰিমিনেল চাৰ্জত লোৱা হয় সেইটো কনভিক্টেড হয় এডমিট মানে মানি লোৱা আৰু ডিনাই মানে অস্বীকাৰ কৰা এডভান্স আৰু এইটো আপোনাৰ ৰিট্ৰিট এডভান্স ৰিট্ৰিট এডভান্সটো আৰু আপোনালোকে জানে আগতীয়াকৈ আৰু ৰিট্ৰিটটো পিছুৱাই যোৱা মানে যিকোনো এটা কাম আপুনি কৰাৰ পৰা পিছুৱাই যোৱা সেইটো হ'ব ৰিট্ৰিট বুলি কোৱা হয় এডভাৰ্চিটি মানে বহুত বেয়া অৱস্থাত যেতিয়া আপুনি থাকে আপোনাৰ লাইফত বহুত এডভাৰ্চ চিটুৱেশ্যন হৈছে এডভাৰ্চিটি বুলি কোৱা হয় আৰু প্ৰস্পেৰিটি মানে একদম ধনে ধানে ফুলি যোৱা আপোনাৰ জীৱনটো প্ৰস্পেৰিটি অ'কে নেক্সট নম্বৰ 10 এফাৰ্মেটিভ মানে হৈছে আপোনাৰ হয় বোধক লাইক এফাৰ্মেটিভ চেণ্টেঞ্চ আৰু নিগেটিভটো নিৰৰ্থকত বুজায় যেনে আপুনি লাইক দ্য বয় ইজ প্লেয়িং তো এইটো এফাৰ্মেটিভ চেণ্টেঞ্চ হ'ব হয় বোধক আৰু দ্য বয় ইজ নট প্লেয়িং সেইটো হ'ব নেগেটিভ ঠিক আছে এমেচিয়ৰ আৰু প্ৰফেচনেল এমেচিয়ৰৰ অপজিট প্ৰফেচনেল হয় এমেচিয়ৰ মানে হৈছে লাইক কাচ্চা খিলাড়ী বুলি যিটো কয় আৰু প্ৰফেচনেল পূৰা পক্কা খিলাড়ী যেনে প্ৰফেচনেলি কৰিলে কামবিলাক কি হয়
অলপ তাৰ এটা ষ্টেণ্ডাৰ্ডটো বেলেগ হয় আৰু এমেচিয়ৰ যিটো হয় হয়তো মানে মানে ষ্টেণ্ডাৰ্ডটো অকণমান কম হয় তেনেকুৱা ধৰণৰ কামবিলাকত। লাইক নতুনকৈ শিকি পেলাই যেতিয়া কৰা হয় প্ৰফেচনেলিজিমটো অহা নাই শিকা নাই সেইটো এমেচিয়ৰ বুলি কোৱা হয়, নতুনত্ব যিটো। এম্বিজিয়াছ অৰ ক্লিয়াৰ, অ'কে, এম্বিজিয়াছৰ অপজিট হ'ব ক্লিয়াৰ, যিটো এম্বিজিয়াছ মানে হৈছে অস্পষ্ট, আনক্লিয়াৰ, অ'কে, আনক্লিয়াৰ বুলিও ক'ব পাৰে বা অস্পষ্ট বুলিও ক'ব পাৰে, আৰু ইয়াৰ অপজিট হ'ব আপোনাৰ ক্লিয়াৰ। নেক্সট এম্পল এণ্ড মিগাৰ, এম্পল মানে বহুত বেছি আৰু মিগাৰ মানে কম। লাইক লাইক ইন টুডেজ ৱৰ্ল্ড বা ইন দ্য মডাৰ্ণ ৱৰ্ল্ড দেয়াৰ আৰ এম্পল অপৰচুনিটিজ ফৰ এনি জব। আপোনাৰ আজিৰ পৃথিৱীত যদি আমি মডাৰ্ণ আজিৰ আধুনিক জগতত আমি কথা ক'বলগীয়া হয় তেতিয়া ইয়াত ঢেৰ অপৰচুনিটি আছে, এম্পল অপৰচুনিটিজ আছে আপুনি যিকোনো কাম কৰিবলৈ। জাষ্ট আপুনি নিজৰ অপৰচুনিটিটো, নিজৰ টেলেণ্টটো জানিব লাগিব আৰু সেই টেলেণ্টটো আপুনি সঠিক টাইমত সঠিক সময়ত খটুৱাব জানিব লাগিব। চ' সেইটো কয় এম্পল বুলি কোৱা হয়, এম্পল অপৰচুনিটি, বহুত ঢেৰ অপৰচুনিটি। মিগাৰ মানে বহুত লেছ, যিটো আগৰ দিনত লেছ অপৰচুনিটিজ আছিল। চ' কিছুমান কনভেনশ্যনেল কেইটামান জব আছিলে বা কেইটামান কনভেনশ্যনেল ৱৰ্ক আছিলে যিকেইটা মানুহে কৰিছিলে, কিন্তু আজিৰ দিনত সেনেকুৱা নহয়, আজিকালি ঢেৰ অপৰচুনিটিজ আছে। জাষ্ট আপুনি জানিব লাগিব নিজকে এক্সপ্ল'ৰ কৰিবলৈ। অ'কে, এনচিয়েণ্ট মানে তো পৌৰাণিক আৰু ইয়াৰ অপজিট হ'ব মডাৰ্ণ। এৰোগেণ্ট মানে হৈছে বহুত বেছি খঙত যেতিয়া থাকে এৰোগেণ্ট বুলি কোৱা হয়, হাম্বল মানে খুব নম্ৰ ভদ্ৰ যিটো সেইটো হাম্বল বুলি কয়। এৰাইভ মানে আহি পোৱা, ডিপাৰ্ট মানে গুচি যোৱা, লাইক দ্য ট্ৰেইন এৰাইভড দ্য ষ্টেচন, ট্ৰেইনখন ষ্টেচন আহি পালে, অৰ দ্য ট্ৰেইন ডিপাৰ্টেড দ্য ষ্টেচন, মানে ষ্টেচনটো জাষ্ট এৰিলে মানে ট্ৰেইনখন গ'লগৈ। এৱেৰ মানে আপুনি আপুনি সজাগ, আপুনি কি লাইক উই শুড বি এৱেৰ অফ হোৱাট ইজ গোয়িং অন ইন দ্য ৱৰ্ল্ড, পৃথিৱীখনত কি হৈ আছে তাৰ বিষয়ে আমি সজাগ হৈ থাকিব লাগে, এৱেৰ হৈ থাকিব লাগে। ইগনৰেণ্ট, কিছুমান মানুহে একেবাৰে খবৰ নাৰাখে পৃথিৱীত কি হৈ আছে, সেইবিলাক একো নাই, নিজৰ লাইফতে ব্যস্ত হৈ থাকে, সেইবিলাক ইগনৰেঞ্চ বুলি কয় বা ইগনৰেণ্ট বুলি কয়, অজ্ঞ বা অসজাগ ব্যক্তি। বিউটিফুলটো আৰু জানে, আগলি, বিটাৰ, সুইট, তাৰপিছত ব্লেছিং, ব্লেছিং কাৰ্ছ, ব্লেছিং মানে আশীৰ্বাদ আৰু যিটো অভিশাপ দিয়া বুলি কোৱা হয় সেইটো কাৰ্ছ বুলি কোৱা হয়। অ'কে, বোল্ড মানে হৈছে বহুত বেছি সাহসী, ইউ শ্বুড বি বোল্ড ইন ইয়ৰ লাইফ। অ'কে, আৰু ইয়াৰ অপজিট হৈছে টিমিড, যিটো কাৱাৰ্ডাইজ বুলিও কোৱা হয় বা টিমিড বুলিও কোৱা হয়, বোল্ড বোল্ড আৰু টিমিড, ঠিক আছে, সাহসী আৰু ভীৰু বুলি কয় হয়াটো, এইটো ব্ৰেভাৰীও ছেম হয়, ব্ৰেভাৰী যিটো সাহসিকতা বুজায়, কাৱাৰ্ডাইজ টিমিড এইবিলাক ছেম বুজায়, দুটা একেই হয় প্ৰায়। ব্ৰড মানে বহল আৰু নেৰ' মানে হৈছে আপোনাৰ সংকুচিত। নেক্সট কশিয়াছ মানে হৈছে সজাগ হোৱা, ৰেকলেছ, আপুনি একেবাৰে সজাগ নহয়, ইউ শ্বুড বি কশিয়াছ এবাউট ইয়ৰ লাইফ, ইউ শ্বুড বি কশিয়াছ এবাউট এনি ডিজিজ। অ'কে, ৰেকলেছটো ইয়াৰ অপজিটটো, কশিয়াছ নোহোৱা, কনচাৰ্ণ নোহোৱা যিটো। চেলেষ্টিয়েল এণ্ড টেৰেষ্ট্ৰিয়েল, চ' চেলেষ্টিয়েল হৈছে আপোনাৰ হেভেনলি বডিজ যিবিলাক হয়, ছান, মুন, ষ্টাৰ্ছ, অ'কে, ছেটেলাইটছ, এইবিলাক চব হেভেনলি বডিজ হয়, স্বৰ্গীয় যিবিলাক বস্তু, চ' এইবিলাক হেভেনলিবিলাক চেলেষ্টিয়েল বুলি কয়। আৰু টেৰেষ্ট্ৰিয়েল হৈছে যিবিলাক পাৰ্থিৱ বস্তু, যেনে লেণ্ড, ৱাটাৰ, ছইল, এইবিলাক চব পাৰ্থিৱ বস্তু, মেন, এনিমেলছ, এইবিলাক টেৰেষ্ট্ৰিয়েল বুলি কোৱা হয়। চিপ এণ্ড ডিয়াৰ, চিপ মানে সস্তীয়া, ডিয়াৰ মানে হৈছে অকণমান দামী। চিভিলাইজেশ্যন মানে সভ্যতা আৰু বাৰ্বৰিজিম হৈছে অসভ্যতা। তো চিভিলাইজেশ্যন আমাৰ ইণ্ডাছ ভেলী চিভিলাইজেশ্যনটো যেতিয়া আৰম্ভ হৈছিলে তাৰ পৰা মানুহে চিভিলাইজেশ্যন সভ্যভাৱে থাকিবলৈ শিকিলে, তাৰ আগতে বাৰ্বৰিজিম আছিলে, অসভ্যভাৱে মানুহে থাকিছিলে। চিভিল ৰুড, এইটো আৰু চিভিলটো যিটো সভ্য ব্যৱহাৰ কৰা, ৰুড বেয়া ব্যৱহাৰ কৰা। ক্লেভাৰ মানে হৈছে বহুত বেছি বুদ্ধিয়ক, ষ্টুপিড মানে ডম, যিটো ডম্বু বুলি কয় বুৰ্বক। কোৰ্চ, ফাইন, কোৰ্চ মানে নট ফাইন, ইউ আৰ নট ফাইন, অ'কে, তাৰ অপজিটটো হ'ব ফাইন। কালেক্ট কৰা, একগোট কৰা যিটো কয়, স্কেটাৰ কৰা মানে একগোটৰ পৰা ছটিয়াই দিয়া যিটো কয়, আপুনি একগোট কৰিছে, কালেক্ট কৰিছে, যেতিয়া আপুনি সেই গোটৰ পৰা বস্তুবিলাক ওলাই ওলাই দিছে সেইটো স্কেটাৰ কৰা বুলি কয়। কমেডিৰ অপজিট কি হ'ব, ট্ৰেজেডি হ'ব। অ'কে, নেক্সট ভেৰি ইম্পৰ্টেণ্ট কমন
rare. Like everything is not like like going to the gym is not common to all boys. Kisuman boys as jibilake gymot naje rare kisuman lora ase. Example just example monot ahise. So common aro opposite kiyabo rare. Compare contrast. Apuni compare korise ki ba ta bostu tulona kara. আৰু কণ্ট্ৰাষ্টটো আপুনি তাৰ মাজৰ যিটো অমিলটো বিচাৰি উলিয়াই এইটো কণ্ট্ৰাষ্ট কৰিব লাগিব কম্পালচৰী হৈছে আপোনাৰ বাধ্যতামূলক অপশ্যনেলটো আৰু জানে এইটো অপশ্যনেল কৰিব লাগে জানে আমি স্কুলত ছাবজেক্টছবিলাক আমাৰ কিছুমান কম্পালচৰী আছিলে আৰু কিছুমান অপশ্যনেল ছাবজেক্ট আছিলে কনচিল কৰা মানে লুকুৱাই থোৱা ৰিভিল অপজিট হ'ব ইয়াৰ ৰিভিল কৰা মানে যিটো আপুনি খুলি দিয়া আৰু যিটো পল খোল দেনা বুলি কয় চ' কল কনচিল হৈছে লুকাই থোৱা আৰু ৰিভিল হৈছে লুকুৱাই নথোৱা মানে ওলাই দিয়া কনকৰ্ড এণ্ড ডিছকৰ্ড কনকৰ্ড মানে হৈছে আপোনাৰ সন্মিলিত কৰা বা এগ্ৰিমেণ্ট যিটো কোৱা এগ্ৰি কৰা বা ডিছকৰ্ডটো এগ্ৰিমেণ্টটো ব্ৰেক কৰি লোৱা যিটো বুলি কোৱা সেইটো কনফিডেণ্ট মানে আপুনি সাহস আছে ডিফিডেণ্ট আপোনাৰ সাহস নাই সেইটো ডিফিডেণ্ট হ'ব অ'কে কনচেণ্ট এণ্ড ডিচেণ্ট কনচেণ্ট মানে এলাউ কৰা টু এলাউ আৰু ডিচেণ্ট মানে নট এলাউইং এলাউ কৰাটো কনচেণ্ট হ'ব আৰু ডিচেণ্টটো নট এলাউইং নেক্সট নম্বৰ 40 কনকিয়ৰ কনকিয়ৰ মানে জয় কৰা লাইক নেপোলিয়ন কনকিয়ৰ্ড দ্য বেটল অৰ ইউ কেন চে আকবৰ কনকিয়ৰ্ড দ্য বেটল অফ কলিংগা ইন দ্য বেটল অফ কলিংগা অ'কে লছ কৰা মানে হেৰুৱা কণ্ট্ৰেক্ট এক্সপাণ্ড কণ্ট্ৰেক্ট কৰা মানে সংকুচিত কৰা আপুনি এতিয়া আৰু এক্সপাণ্ড কৰা মানে বহুত বেছি বহল কৰি দিয়া সেইটো এক্সপাণ্ড হ'ব কনভেক্স এণ্ড কনকেভ এইটোতো আৰু জানে উত্তল আৰু অৱতল লাইক আপুনি যদি ইকনমিক্সত পঢ়িছে তেতিয়াহ'লে বা আমি ছায়েন্সতো পাইছিলোঁ দাপোনত যেতিয়া পঢ়িছিলোঁ দাপোন যিটো মিৰৰৰ ক্ষেত্ৰত চ' এনেকুৱা হ'লে এইটো কোৱা হয় কনভেক্স টু এইটো অৰিজিন হয়নে চ' এইটো কনভেক্স টু দ্য অৰিজিন হয় আৰু যদি আমি উল্টা কৰি দিওঁ সেই মিৰৰটো বা এই লাইনটো তেতিয়া এইটো হ'ব কনকেভ টু দ্য অৰিজিন চ' কনভেক্সটোত সদায় অৰিজিনৰ পৰা কি হয় ওলোটা হৈ থাকে আৰু কনকেভত অৰিজিনৰ ফালে মুখ কৰি থাকে চ' এইটোৱে উত্তল আৰু অৱতল বুলি কোৱা হয় কৰেজ মানে সাহসী আৰু কাৱাৰডাইজ হ'লে আপোনাৰ ভয়াতুৰ অ'কে পিছত কৰ্জিয়াছ মানে হৈছে পলাইট বহুত বেছি ভদ্ৰ ব্যৱহাৰ কৰা ডিছকৰ্টিয়াছ মানে নট পলাইট অভদ্ৰ ব্যৱহাৰ কৰা ক্ৰুড মানে হৈছে যিটো কেঁচা বস্তু বুলি কোৱা যি ক্ৰুড অইল যেতিয়া একদম মাটিৰ তলৰ পৰা যেতিয়া তেলটো উলিওৱা হ'ব সেইটো ক্ৰুড অইল হয় বুলি কোৱা হয় ৰিফাইন কৰাটো তাক যেতিয়া চাফা কৰা হ'ব সেইটো ৰিফাইন বুলি কোৱা হয় ডেঞ্জাৰৰ উপজিত ছেফটিটোতো জানেই ডন ডাস্ক ৰাতিপুৱা আৰু গধূলি তাৰপিছত ডেড আৰু তাৰ অপজিট এলাইভ হ'ব ডেবিট কৰা মানে অপজিট হ'ব ক্ৰেডিট ডেবিট আপুনি উলিওৱা ক্ৰেডিট কৰা মানে আপুনি থোৱা লাইক আপুনি পইচা যেতিয়া উলিয়াব এটিএমৰ পৰা ডেবিট কৰা বুলি কয় আপুনি যেতিয়া জমা থ'ব সেইটো ক্ৰেডিট কৰা বুলি কয় ডেবিটৰ যোনে ধাৰ লয় আৰু যোনে ক্ৰেডিটৰ যোনে ধাৰ দিয়ে ক্ৰেডিটৰ বুলি কোৱা হয় ডিচেণ্ট ইনডিচেণ্ট ডিচেণ্ট মানে খুব ভাল আৰু ইনডিচেণ্ট মানে ভাল নহয় ডিক্ৰিজ মানে কমি যোৱা ইনক্ৰিজ মানে বাঢ়ি যোৱা ডিপ মানে গভীৰ আৰু শ্যালো মানে অগভীৰ যিটো কয় ডিফেণ্ড কৰা আৰু এটেক কৰা আপুনি যেতিয়া কোনোবাক প্ৰটেক্ট কৰিছে সেইটো ডিফেণ্ড কৰা বুলি কয় এটেক যেতিয়া কৰিব সেইটো আক্ৰমণ কৰাটো এটেক কৰা বুলি কয় ডিফেণ্ডেণ্ট প্লেইনটিভ যেতিয়া চ' ডিফেণ্ডেণ্ট মানে হৈছে প্ৰিজনাৰ যেতিয়া কোনোবাক মানে জেইলত থোৱা হয় সেইটো ডিফেণ্ডেণ্ট বুলি কয় আৰু প্লেইনটিভ মানে কোনোবা যদি কোনোবাই যদি আপোনাৰ বিৰুদ্ধে কিবা এটা কেছ কৰে সেইটো আপোনাৰ প্লেইনটিভ হৈ যাব ঠিক আছে তাৰপিছত ডিফেন্সিভ অফেন্সিভ চ' এইটোও চেমেই হয় লাইক অফেণ্ড কৰা আপোনাক দোষী কৰিছে ডিফেণ্ড কৰিছে যেতিয়া আপোনাক দোষী কৰা নাই আপোনাক নিৰ্দোষী কৰিছে সেইটো ডিফেন্সিভ অফেন্সিভ হ'ব ডেফিচিট মানে আপোনাৰ বহুত বেছি ডেফিচিট মানে কমি যোৱা চাৰপ্লাছ মানে বাঢ়ি যোৱা ডেন্স মানে হৈছে আপোনাৰ ঘন ঠিক আছে ঘন ঘনকৈ মানুহ যেতিয়া ডেন্সলি পপুলেটেড বুলি কোৱা থিন মানে হৈছে খুব কম আৰু মানে মাজে মাজে থকা এইটো থিন কম ডিনাই কৰা মানে মানি নলোৱা আৰু কনফেচ মান্তি হোৱা বুলি কোৱা হয় ডিপেণ্ডেণ্ট মানে আপুনি আপুনি নিৰ্ভৰ কৰে কোনোবাৰ ওপৰত ইনডিপেণ্ডেণ্ট মানে আপুনি স্বাধীন অ'কে ডিমিনিশ মানে কমি যোৱা ইনক্ৰিজ মানে বাঢ়ি যোৱা ডিছক্ল'জ মানে হৈছে আপোনাৰ
ৰিভিল কৰি দিয়া বুলি যিটো কোৱা হয়। চ' অপজিটো কনচিল হ'ব, ৰিভিলৰ অপজিট এনেও কনচিলে হয়, ডিছক্লোজৰো কনচিলে হ'ব। চ' কনচিল মানে লুকুৱাই থোৱা, ডিছক্লোজ বা ৰিভিল মানে লুকুৱাই নথোৱা, উলিয়াই দিয়া যিটো, খুলি কোৱা। ডিষ্ট্ৰেছ মানে হৈছে আনকমফৰ্টেবল ফিল কৰা, অপজিট হ'ব কমফৰ্ট। ডেলিজেণ্ট মানে হৈছে বহুত বেছি এক্টিভলি কাম কৰা, লেজি হ'ব ইয়াৰ অপজিট। ডচাইল এণ্ড ষ্টাবৰ্ণ, চ' ডচাইল মানে হৈছে আপুনি অবিডিয়েণ্ট বুলি যিটো কোৱা হয়, ছাবমিছিভ বুলিও কয় বা অবিডিয়েণ্ট বুলিও কোৱা হয় ডচাইলৰ। আৰু অপজিট হ'ব ষ্টাবৰ্ণ, যিটো অবিডিয়েণ্ট একেবাৰেই নহয়, নট অবিডিয়েণ্ট। ড্ৱাৰ্ফ মানে হৈছে আপোনাৰ যিটো চাপৰ বা বাওনা মানুহ বুলি যিটো কয়। জায়েণ্টটো হৈছে একদম ওখ, ডাঙৰ, বৃহৎ। ডাইনামিক মানে হৈছে গতিশীল, ষ্টেটিক মানে হৈছে আপোনাৰ, ডাইনামিকৰ অপজিট ষ্টেটিক। চ' ষ্টেটিক মানে হ'ব আপোনাৰ যিটো স্থিৰ। ইকনমিকেল মানে মিতব্যয়ী, আৰু আন ইকনমিকেল মানে অমিতব্যয়ী, খৰচী বুলি যিটো কয়। তাৰপিছত এনৰিচ মানে হৈছে ৰিচ, আৰু ইম্প'ভৰিচ মানে হৈছে খুব ভেৰি ভেৰি পুৱৰ, যিটো যেতিয়া হয়তো ইম্প'ভৰিচ বুলি কয়। এনথুচিয়াজিম মানে উৎসাহ, এপেথি মানে নিৰুৎসাহ কৰা। ইটাৰনেল মানে হৈছে আপোনাৰ যিটো মানে লং লাষ্টিং, যিটো সেইটো ইটাৰনেল বুলি কোৱা হয়। অপজিট হ'ব টেম্পৰেল, টেম্পৰেৰি। এক্সক্লুড কৰা মানে উলিয়াই দিয়া, অপজিট হ'ব ইনক্লুড কৰা। এক্সল্ট এণ্ড লেমেণ্ট, এক্সল্ট মানে হৈছে আপোনাৰ জুবিলিয়েণ্ট বুলিও কয় বা হেপ্পী বুলিও কয়, জুবিলিয়েণ্ট বা হেপ্পী। আৰু তো ইয়াৰ অপজিট হ'ব লেমেণ্ট, লেমেণ্ট বুলি কয়, লেমেণ্ট, এম ই এন টি, লেমেণ্ট বুলিও কয়, বা মৌৰ্ণ, এম অ' ইউ আৰ এন, মৌৰ্ণ, মৌৰ্ণ হ'লেও আপোনাৰ এইটো আনহেপ্পী হ'ব। চ' এক্সল্ট হওক বা জুবিলিয়েণ্ট হওক, এইবিলাক এইটোৱে হেপ্পিনেছ বুজায়। লেমেণ্ট হওক বা মৌৰ্ণ হওক, এইটোৱে আনহেপিনেছ বুজায়। ফেক্ট মানে হৈছে সঁচা, আৰু অপজিট হৈছে ফিকশ্যন মানে কাল্পনিক। ফেড, ফেড মানে মুৰঝাই যোৱা বুলি যিটো কয়, মুৰঝি, মুৰঝা জানা। ব্লুম কৰা মানে খিল জানা, ফুলি উঠা। ফেমাছটো জানে আপোনালোকে, পপুলাৰ হোৱা, নটৰিয়াছ, নট পপুলাৰ। ফাৰ্টাইল মানে হৈছে যিটো আপোনাৰ উৰ্বৰ, আৰু বেৰেন মানে হৈছে অনুৰ্বৰ। ফাৰ্টাইল লেণ্ড অৰ আন বেৰেন লেণ্ড বুলি ক'লে, য'ত মানে বঞ্জৰ জমিন বুলি কয়, য'ত মানে কি নহয়, কোনো খেতি বাতি নহয়। তো তাৰপাছত ফ্লেক্সিবল হ'লে আপোনাৰ অকণমান ঢিলা হ'ব, আৰু ৰিজিড হ'লে বহুত বেছি মানে টাফ। লাইক আমাৰ কনষ্টিটিউশ্যনখন কি হয়, ফ্লেক্সিবল হয়, বহুত বেছি ৰিজিড নহয়। ফ্লৰিশ মানে হৈছে খিল জানা, মানে একদম আপোনাৰ ধনে শুনে বিয়পি পৰা, দিকে মানে ধ্বংস হোৱা বুলি কোৱা হয়। ফ্ৰীডম মানেতো আৰু আপোনালোকে জানে, স্বাধীনতা। তো অপজিট হ'ব বন্দেজ, যিটো বন্ধনত ৰখা। ফ্ৰেছ সতেজ, তেল মানে পচি যোৱা। জেনেৰেল মানে সাধাৰণ, পাৰ্টিকুলাৰ মানে নিৰ্দিষ্টকৈ যেতিয়া আপুনি কৈ দিয়ে। জেনিউন মানে সঁচা, কাউণ্টাৰফিট মানে হৈছে মিছা। গ্ৰেণ্ড, গ্ৰেণ্ড, গ্ৰেণ্ড হ'লে আপোনাৰ বহুত বেছি কি হ'ব, কি আৰু মানে আলিশান বুলি কয় যিটো, বা শানু শকতছে যিটো কৰে আৰু, লাইক গ্ৰেণ্ড মিটিং যেতিয়া পাতে বা গ্ৰেণ্ড চেলিব্ৰেশ্যন যেতিয়া হয়, যেতিয়া লাইক লাক্সৰিয়াছ যেতিয়া মানে এটা চেলিব্ৰেশ্যনটো গ্ৰেণ্ড বুলি কোৱা হয়, যেনে লাইক ৰিচ পিপলবিলাকে গ্ৰেণ্ড পাৰ্টি দিয়ে, হয়নে, গ্ৰেণ্ড, গ্ৰেণ্ড পাৰ্টি দিয়ে, তেওঁলোকে বহুত বেছি ডাঙৰ লাক্সৰিয়াছ এটা পাৰ্টি দিয়ে, এইটো গ্ৰেণ্ড পাৰ্টি দিয়ে। আৰু যিবিলাক পুৱৰ পিপল, তেওঁলোকে দিব নোৱাৰে, চ' দেয়াৰ অল, সিহঁতৰ ক্ষেত্ৰত পেটি বা মীন হ'ব, সেইটো খাটিব। গ্ৰেটিটিউড মানে কৃতজ্ঞতা, আপুনি আপোনাক কোনোবাই যদি ভাল কৰিছে, তাৰ আপুনি কৃতজ্ঞ হ'ব লাগে, গ্ৰেটিটিউড। ইনগ্ৰেটিটিউডটো অকৃতজ্ঞ হোৱা বুলি কোৱা হয়। তাৰপিছত নেক্সট আহিল আপোনাৰ হেপিনেছ, সুখ, আৰু মিজৰি মানে দুখ। হাৰ্মনি, আনন্দত থকা, ডিছকৰ্ড, নিৰানন্দত থকা। হিউমেন এণ্ড ক্ৰুৱেল, হিউমেন হৈছে আপোনাৰ ভাল, মানে মানৱীয়তা বুলি যিটো কয়, ক্ৰুৱেলিটিটো অমানৱীয়তা। আইডল মানে এনেই আৰু, এনেই থকা, এলেহুৱা। তো বিজি বা ডেলিজেণ্ট হ'ব, সক্ৰিয় হওক বা কৰ্মী, কৰ্মী বুলি ভাবিব পাৰি। ইগন'ৰেঞ্চ, ইগন'ৰ কৰা, নলেজ মানে অজ্ঞ, অজ্ঞানী ব্যক্তি, ইগন'ৰেঞ্চ, তেওঁলোকে গুৰুত্বই নিদিয়ে কোনো কথা, জ্ঞান আহৰণ কৰে, নলেজেবল বা নলেজটো হ'ব ইয়াৰ অপজিট। ইলুমিনেট, ইলুমিনেট মানে জ্বলি উঠা, ডাৰ্ক এণ্ড অৱস্থিত হ'ব। ইনফেৰিয়াৰ মানে তলতীয়া, চুপিৰিয়াৰ মানে ওপৰত। ইনহেল মানে আপুনি যেতিয়া, আমি যেতিয়া উশাহ লওঁ, অক্সিজেন লওঁ, সেইটো ইনহেল কৰা বুলি কয়। আৰু যেতিয়া আমি নিশাহত যিটো এৰি দিওঁ কাৰ্বন ডাই অক্সাইড, সেইটো এক্সহেল কৰা বুলি কোৱা হয়।
তাৰপিছত ইনচেণ্ট মানেতো জানে আপোনালোকে একদম নিষ্পাপ, গিল্টি মানে দোষী, ইণ্টেলিজিবল বহুত বেছি জ্ঞান থকা, আনইণ্টেলিজিবল অজ্ঞানী, ইণ্টেৰিয়াৰ মানে ভিতৰুৱা, এক্সটেৰিয়াৰ মানে বাহিৰুৱা, তাৰপিছত জয় আনন্দ সৰহ হ'ব অপজিট, জাষ্ট মানে হৈছে ন্যায়, আনজাষ্ট মানে অন্যায়, লেজি লেজি মানে হৈছে খুব এলেহুৱা, ইণ্ডাষ্ট্ৰিয়াছ হ'ব অপজিট পৰিশ্ৰমী, লেবাৰ লেবাৰ কৰি থকা মানে কাম কৰি থকা আৰু ৰেষ্ট কৰি থকাটো মানে জিৰণি লোৱা, ঠিক আছে। গতিকে এই 100টা এণ্টনিমছ আগবঢ়ালোঁ, আৰু আছে আপোনালোক আগলৈ আৰু দি যাম। চ' সেইখিনি যদি আপোনালোকে বুজি পাইছে প্লিজ কমেণ্ট কৰি জনাই দিব, কিবা যদি প্ৰব্লেম আছে সেইটোও জনাই দিব, আৰু কি কি লাগে আপোনাক ইংলিছৰ ওপৰত সেইটো জনাই দিলে ভাল পাম। চ' ভিডিঅ'টো চোৱাৰ বাবে বহুত বেছি ধন্যবাদ, আৰু ইয়াৰ PDF যদি আপোনালোক লাগে আমাৰ টেলিগ্ৰাম চেনেলত জইন কৰক, টেলিগ্ৰাম চেনেলৰ লিংক দিয়া আছে ডেছক্ৰিপশ্যন বক্সত, চ' সেই চেনেলত গৈ জইন কৰক, আপোনালোকে সকলোখিনিয়ে পাই যাব। চ' ভিডিঅ'টো চোৱাৰ বাবে বহুত বেছি ধন্যবাদ।